এখন শ্মশানৰ সন্মুখত লিখা আছিল সেই পথিক অলপ সময় ৰ'বাচোন আজি তোমালোক যিদৰে আছা কালিলৈকে আমিও সেইদৰেই আছিলোঁ আৰু আজি আমি যিদৰে আছোঁ কালিলৈ তোমালোকো সেইদৰেই থাকিবা এই জগতৰ কোনো সম্পৰ্ক স্থায়ী নহয় এদিন নহয় এদিন সকলো সম্পৰ্ক বিচ্ছিন্ন হৈ যাব মৃত্যু হৈছে ইয়াৰ আচল প্ৰমাণ আচলতে স্বামীতকৈও আপোন কোনো হ'ব নোৱাৰে নিৰ্দিষ্ট বয়সৰ পিছত এজনী ছোৱালী মাক দেউতাকৰ বাবেও বুজা হৈ পৰে কিন্তু স্বামী নামৰ মানুহজনে পত্নীক ভালে ৰখাৰ বাবে অপ্ৰাণ পৰিশ্ৰম কৰি যায় যদি কাৰোবাৰ সুখৰ কাহিনী লিখিবৰ বাবে এডাল ভাল পেঞ্চিল হ'ব নোৱাৰে তেন্তে ৰবৰ হওক যাতে কাৰোবাৰ দুখৰ কাহিনী মোহাৰি দিব পাৰে যি স্বামীয়ে পৰিয়ালৰ বাকী সদস্যৰ সন্মুখত নিজৰ পত্নীক অপমানজনক ব্যৱহাৰ কৰে সেই স্বামীৰ প্ৰতি পত্নীৰ কোনো ভাল পোৱা নাথাকে তেল মাৰি ওপৰলৈ উঠিব পাৰি কিন্তু বেছি দিনলৈ স্থিৰ থাকিব নোৱাৰি সেইবাবে পৰিশ্ৰম কৰি নিজৰ যোগ্যতাৰ বলত ওপৰলৈ উঠক আপোনাৰ দায়িত্ব নিশ্চিত লোহাক কোনেও নষ্ট কৰিব নোৱাৰে নিজৰ মামৰবোৰে লোহাক ক্ষয় কৰে একেদৰে আপোনাকো কোনেও নষ্ট কৰিব নোৱাৰে আপোনাৰ চিন্তাধাৰাবোৰেই আপোনাক হাৰি যাবলৈ বাধ্য কৰে সৌন্দৰ্য মানেই নগ্ন নহয় শিক্ষা মানেই ইংৰাজীত কথা ক'ব পৰা নহয় গাৰ ৰং ক'লা হ'লেও কাৰোবাক ভাল পোৱা যায় কিন্তু মনৰ ৰং ক'লা হ'লে তেওঁক কেতিয়াও ভাল পাব নোৱাৰি আমি এনে এখন দেশত বাস কৰোঁ যিখন দেশৰ প্ৰায় সকলো মানুহেই মাকৰ কাৰণে পাগল কিন্তু তথাপিও এই দেশত বৃদ্ধাশ্ৰমৰ অভাৱ নাই মাতৃয়ে সকলো অভাৱ পূৰণ কৰিব পাৰে কিন্তু মাতৃৰ অভাৱ কোনেও পূৰণ কৰিব নোৱাৰে স্বামীৰ ঘৰত থাকক দেখিব অনেকেই আপোনাক লৈ সপোন দেখিব কিন্তু দীভ চোৱাৰ পিছত অনেকেই আপোনাক কেৱল ভোগ কৰিবহে বিচাৰিব বিয়া কৰিবলৈ আগবাঢ়ি নাহে নিজৰ স্ত্ৰীক সন্মান কৰক মনত ৰাখিব কেৱল মাত্ৰ দুবেলা দুসাঁজ আহাৰ আৰু ভাল ভাল কাপোৰ পিন্ধিবলৈ পাম বুলিয়েই তেওঁ নিজৰ মাক দেউতাকক এৰি আপোনাৰ কাষলৈ অহা নাই যিখন সংসাৰত শাহুৱেকে পুত্ৰবধুৰ সৈতে কাৰণে অকাৰণে সদায় হতোক খাটাক লাগি থাকে ধনী হ'লেও সেইখন সংসাৰত কেতিয়াও শান্তি নাথাকে নাৰীৰ বয়স আৰু পুৰুষৰ ইনকাম কেতিয়াও নুশুধিব কাৰণ নাৰী কেতিয়াও নিজৰ বাবে জীয়াই নাথাকে আৰু পুৰুষে কেতিয়াও নিজৰ বাবে উপাৰ্জন নকৰে অধিকাংশ নাৰী তেতিয়া বেছি আনন্দিত হয় যেতিয়া কাজিয়াত স্বামীক হেৰুৱাব পাৰে স্বামীৰ পৰাজিত মুখ বহু নাৰীৰ বাবে যুদ্ধ জয়ৰ সমান আপোনাৰ দৃষ্টিত হয়তো পিতৃ মাতৃৰ সম্পত্তি অল্প কিন্তু মনত ৰাখিব সেইবোৰ আপোনাৰ পিতৃ মাতৃৰ হাজাৰ টোপাল ঘামে ভিজা গল্প পৃথিৱীত কেৱল এখনেই হোটেল আছে যিখন হোটেলত থকা খোৱাৰ বাবদ বিল পৰিশোধ কৰিবলগীয়া নহয় আৰু সেইখন হৈছে পিতৃ মাতৃৰ হোটেল কিন্তু আক্ষেপৰ কথাটো হৈছে যেতিয়া সন্তান ডাঙৰ হয় তেতিয়া অধিকাংশ পিতৃ মাতৃয়ে নিজৰ হোটেলতে থকা খোৱাৰ অধিকাৰ হেৰুৱাই পেলায় এয়া সঁচাই দুৰ্ভাগ্যৰ বিষয় পিতৃয়ে কেতিয়াও মূৰৰ ঘাম মাটিত পেলাই কৰা কষ্টত নাকান্দে এজন পিতৃয়ে তেতিয়াহে কান্দে যেতিয়া তেওঁ উপাৰ্জিত অৰ্থৰ দ্বাৰা সন্তানক মানুহ কৰিবলৈ গৈ ব্যৰ্থ হৈ পৰে অথবা সন্তান বিপথে পৰিচালিত হয় টকাই সদায় এটা কথাই কয় যদি আজি তুমি মোক বচাই ৰাখা তেনেহ'লে মই তোমাক কালিলৈ বচাম টকাৰে সকলো কিনিব পাৰিলেও যোগ্য সন্মান আৰু খি ভালপোৱা কেতিয়াও কিনিব পৰা নাযায় আপোনাৰ উন্নতিত যি হিংসা কৰে বিচাৰ কৰিলে দেখিব তেওঁলোকৰ বেছিভাগেই আপোনাৰ একেবাৰে পৰিচিত মুখ আমি প্ৰত্যেকেই যোগ্য ব্যক্তিৰ সন্ধান কৰোঁ কিন্তু কোনেও নিজে যোগ্য হোৱাৰ চেষ্টা নকৰোঁ ভদ্ৰ আৰু নম্ৰ ব্যৱহাৰ কৰিলে মূৰ্খবোৰে দুৰ্বল বুলি ভাবে কিন্তু এই গুণটো অৰ্জন কৰা কিমান কঠিন সেই কথা মূৰ্খবোৰে নাজানে যি আপোনাৰ নিৰৱতাৰ ভাষা নুবুজে তেওঁ আপোনাৰ চিৎকাৰৰ ভাষাও নুবুজিব এজন মানুহ জন্মগতভাৱে নহয় কৰ্মৰ দ্বাৰাহে মহান হয় যদি আপুনি কাৰোবাক সন্মান কৰিব পৰা নাই তেন্তে তেওঁক অসন্মান নকৰিব যদি আপুনি কাকো উপকাৰ কৰিব পৰা নাই তেন্তে তেওঁৰ ক্ষতি নকৰিব আৰু যদি আপুনি কাৰোবাৰ বাবে হিৰ হ'ব নোৱাৰে তেন্তে কেতিয়াও তেওঁৰ জীৱনত ভিলেন নহ'ব কষ্ট হ'লেও জীৱনত দুটা বস্তু কেতিয়াও নেহেৰুৱাব আপোনাৰ নিজস্বতা আৰু আত্মসন্মান অভাৱ সময় আৰু পৰিস্থিতি এই তিনিটাই হৈছে জীৱনৰ সকলোতকৈ ডাঙৰ শিক্ষক অভাৱে বুজাই প্ৰয়োজনীয়তা সময়ে বুজাই নিজৰ অৱস্থান আৰু পৰিস্থিতিয়ে বুজাই নিজৰ দুৰ্বলতা চাৰিটা কথা সদায় মনত ৰাখিব এক নম্বৰতে হৈছে হঠাৎ যদি কোনোবাই বহুত বেছি আপোন হৈ দেখুৱায় তেন্তে বুজিব যে তেওঁৰ কোনো অসৎ অভিপ্ৰায় আছে দুই নম্বৰতে হৈছে যাৰ যি কাম তেওঁ সেইটোৱে কৰিব লাগে কাৰো মন্ত্ৰণা শুনি কেতিয়াও বিচলিত হ'ব নালাগে তিনি লোভৰ ফল কেতিয়াও মিঠা নহয় চাৰি চিধা হোৱা ভাল কিন্তু বুৰ্বক হোৱা ভাল নহয় টকাই হৈছে পুৰুষৰ একমাত্ৰ দামী পাৰ্ফিউম বিশ্বাস কৰক বা নকৰক এইটোৱেই সত্য শিক্ষিতই যদি ৰিক্সা চলাই যদি মূৰ্খই কৰে শাসন প্ৰতিৰোধ কৰিব নোৱাৰে কোনেও অনিবাৰ্য সমাজৰ পতন গোটেই জীৱন টকা টকা বুলি কটাই নিদিব এদিন দেখিব আপোনাৰ হাতত বহুত টকা থাকিব কিন্তু সেই টকা উপভোগ কৰাৰ বাবে পৰ্যাপ্ত আয়ুস আপোনাৰ ওচৰত নাই যি বংশগতভাৱে ধনী তেওঁলোকে কেতিয়াও ফুটনি বা অহংকাৰ নকৰে ফুটনি বা অহংকাৰ সেইসকলে কৰে যি হঠাৎ টকা পায় কি কৰিম কি নকৰিম একো ভাবি নাপায় নিজৰ অৱস্থানক লৈ কেতিয়াও আত্মবিশ্বাসী বা অহংকাৰী নহ'ব কাৰণ সময় যেতিয়া সলনি হয় বিশাল নদীও শুকাই যায় ডিপ্ৰেশ্যন কেৱল প্ৰেমৰ কাৰণেই নহয় মাজে মাজে প্ৰিয় মানুহবোৰক হেৰুৱাৰ ভয় পৰিয়ালৰ চাপ উপাৰ্জনহীনতাৰ বাবেও মানুহ ডিপ্ৰেশ্যনৰ চিকাৰ হয় কেৱল টকা পইচা আৰু জাক জমকতাৰে ভৰা সৌন্দৰ্যই যদি সম্পৰ্কৰ মূল মন্ত্ৰ হ'লহেঁতেন তেনেহ'লে বিশ্বৰ ইমানবোৰ অভিনেতা অভিনেত্ৰীৰ মাজত কেতিয়াও বিচ্ছেদ নহ'লহেঁতেন কাৰণ তেওঁলোকৰ ওচৰত টকা পইচা জাক জমকতা বা সৌন্দৰ্য সকলো আছে এগৰাকী ছোৱালীয়ে ভৱিষ্যত কিদৰে কটাব সেইটো টকাৰ ওপৰত নিৰ্ভয় নকৰে সেইটো নিৰ্ভৰ কৰে এজন ভাল স্বামীৰ ওপৰত মানুহ দৰিদ্ৰ হয় নাৰীৰ চাৰিটা ভুলৰ বাবে যি নাৰী স্বামীৰ উপাৰ্জনত সন্তুষ্ট নহয় যি নাৰী পৰগ্য়াৰ প্ৰতি আসক্ত হৈ পৰে যি নাৰীয়ে সংসাৰখনক হাতৰ মুঠিত ৰাখিব বিচাৰে যি নাৰীয়ে বিনা প্ৰয়োজনত অৰ্থ ব্যয় কৰে যিজন ভগৱানে গছৰ ডালত শুই থকা চৰাইবোৰক নিশ্চিন্ত মনে শুবলৈ দিয়ে সৰি যাবলৈ নিদিয়ে তেন্তে আপুনি কেনেকৈ ভগৱানে আপোনাক অকলে এৰি দিব বুলি ভাবিব পাৰিলে ধৈৰ্য্য ধৰক শেষটো এদিন সুন্দৰ হ'বই আকাশখন চাই বুজা যায় দিনটো কেনেকুৱা হ'ব ফুল দেখিলেই বুজিব পাৰি সেই ফুলৰ সুগন্ধ কেনে হ'ব মেঘ দেখিলেই বুজিব পাৰি বৃষ্টি কেনে হ'ব কিন্তু মানুহ এজনক দেখিলেই বুজিব নোৱাৰি তেওঁৰ মনটো কেনেকুৱা হ'ব অকলে থকাটো জৰুৰী কাৰণ জীৱনৰ আটাইতকৈ বেয়া সময়বোৰত কোনো কাষত নাথাকে কিছুমান জেদ সকলো মানুহৰ মাজতেই থকাটো জৰুৰী কাৰণ যি মানুহৰ মাজত কিবা এটা কৰাৰ জেদ থাকে তেওঁক কোনেও সহজতে পৰাজিত কৰিব নোৱাৰে নিবিচৰাকৈ বহু কিবা কিবি পাই গ'লে মানুহে তাৰ কদৰ কৰিবলৈ পাহৰি যায় সকলো স্থানতে উত্তৰ দিয়াৰ প্ৰয়োজন নাই কিছু স্থানত নীৰৱে থকাও ভাল সময়ৰ ওপৰত সকলো এৰি দিয়ক সময় আৰু নীৰৱতায়ো উত্তৰ দিব জানে এজন পিতৃয়ে সন্তানক লালন পালন কৰা সেইদিনাই সাৰ্থক হয় যিদিনা তেওঁৰ সন্তানে তেওঁক কয় যে আজিৰ পৰা আপুনি আৰু কাম কৰিব নালাগে আজিৰ পৰা আপুনি ঘৰত থাকক আৰু আৰাম কৰক ঘৰৰ সমস্ত দায়িত্ব আজিৰ পৰা মোৰ গোপন কথাবোৰ যেতিয়ালৈকে আপোনাৰ ওচৰত থাকে তেতিয়ালৈকে সেই কথাবোৰ আপোনাৰ ওচৰতে বন দি কিন্তু কাৰোবাক প্ৰকাশ কৰা মাতে আপুনি তেওঁৰ ওচৰত বন দি যদি ভালপোৱাৰ অভাৱ থাকে তেনেহ'লে সেইজনক এৰি দিয়ক কিন্তু যোগ্যতাৰ অভাৱত কেতিয়াও কাকো ত্যাগ নকৰিব কাৰণ যোগ্যতাতকৈ ভালপোৱাৰ মূল্য বহুত বেছি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ